Hello everyone, welcome back to my YouTube channel. আশা কৰো আপোনালোকৰ সকলোৰে খবৰ ভাল। তো এতিয়া ইভিনিংয়ে হ'ল, দিনটো কিবা কিবি কৰিয়ে পাৰ হ'ল আৰু মই বাহঁতৰ ঘৰতে আছোঁ। ইয়াৰ আগৰ ব্লগটো বাৰ্থডে ব্লগ দিছিলোঁ বাহঁতৰ ঘৰৰ পৰাই। তো এতিয়া বাহঁতৰ ঘৰতে আছোঁ আৰু এতিয়া আমি সববোৰে এফালে যাম, মানে বাহঁতৰ ঘৰৰ ওচৰতে কালী পূজা পাতিছে। কালী পূজাৰ লগতে মানে ডাঙৰকৈ মেলাও আহিছে, চ' মেলা চাবলৈও যাওঁ। এনেও আমি ছোৱালী মানুহ মেলা চেলা চাই বহুত বেছি ভাল পাওঁ আৰু মেলা চাবলৈ এনেও ৰাতিয়ে যোৱা হয়। তো এতিয়া লাহে ধীৰে ওলাওঁ আৰু, বাহঁতেও লাহে ধীৰে ওলাব লৈছে, তাৰপিছত মেলা চাবলৈ যাম আৰু। আৰু এহেঁতি পূৰা ওলোৱাত লাগি আছে এজনী। এতিয়া আমি অকণ ফুৰিবলৈ যাম, কালী পূজা চাবলৈ যাম। পূৰা ওলাই আছে একদম, শাৰী চাৰি পিন্ধি ৰাতি আন্ধাৰত ব্লেক একদম নিজিলিকিবি। এইফালে এজনী ওলাই হৈ গ'ল নেকি, চাওঁ। অঁ এয়া ধুনীয়াকৈ ওলাই মেলি ৰেডি হৈ গ'ল। আমাৰ পচকি গৈ আছে আকৌ, পিন্ধা আকৌ চুৱেটাৰ পিন্ধা আকৌ, কি মুখ ফুলাই আছে আকৌ। অঁ এতিয়া আমি ওলাই মেলি লওঁ পূৰা একদম, তাৰপিছত তাত দেখাম আৰু। পিন্ধা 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 পিন্ধা। চ' এইফালে আমি ধুনীয়াকৈ সাজি কাচি ল'লোঁ, বাহঁতি ঘৰৰ ভিতৰৰ পৰা ওলাবই পৰা নাই, পূৰা ঠাণ্ডা ঠাণ্ডা পৰিছে, পূৰা ঠাণ্ডা লাগিছে। মই এটা পেণ্টৰ লগতে এইডালো লৈ লৈছোঁ, মই তলত আৰু এটা পিন্ধিয়ে আছোঁ চুৱেটাৰ। আৰু এতিয়া কেইটা, 7টামানে বাজিলে, 7টামান বাজিলে। আমি ঘূৰি ঘূৰি আহোঁ মানে একদম বহুত ৰাতি হৈ যাব আৰু, মানে 10টা 11টা 10টামান বাজিলে। এতিয়া কেনেকুৱা ঠাণ্ডা হ'ব আৰু ন, বহুত দিনৰ পিছত বাহঁতৰ ঘৰলৈ আহিছোঁ। এইফালে এয়া আমি যাওঁ, সেয়া বাহঁতি ওলালে আৰু যায়জনী আমাৰ পচ বাহঁতৰ দোকানখন বন্ধ কৰি থৈ গৈছে। তো আমি গৈ থাকোঁ এতিয়া, তাত গৈ পাই দেখোঁ এইফালে আমি আহি পাই গ'লোহি এয়া। আৰু সেই তাত বা মণ্ডপ মানে সেই কালী মা মূৰ্তি ন, সেয়া পুৰা মানুহ আছে দেই। কৰি ল'লোঁ আৰু এতিয়া মেলাখন ভালকৈ চাম। এয়া ধুনীয়াকৈ আমি সেৱা চেৱা কৰি ল'লোঁ, বেছি ঠাণ্ডা লাগি গৈছে। এই পূৰাকৈ চুৱেটাৰটো পূৰা পিন্ধি আহিছোঁ, পিন্ধি আহিছোঁ। তাৰপিছত এতিয়া আমি মেলাখন চাওঁ, আপোনালোকক অকণ অকণ দেখাম। ফুট নিদিলে দেই, অঁ একেবাৰে ইমান অকণমান হ'ল ন ফুটটো, খুব ভালকৈ দিছে, দিছে। এইফালে এইবোৰ মোজা ল'লোঁ, ইমান ধুনীয়া মোজা, চাইজো 100 টকাত পালোঁ, এইকেইটো লৈ লৈছোঁ। এইফালে ধুনীয়া ধুনীয়া মোজা আছে, এইফালে ইয়াত দেখাই লৈছে এইকেইযোৰ আৰু এইকেইযোৰ মোক এইকেইযোৰ ভৰাই দিয়ক। আৰে বনি এইবিলাক ইমান চাব নালাগে, ভৰাই দিয়ক। এইফালে এয়া চেণ্ডেল এইযোৰ চাইছোঁ, বিচাৰি দিয়কচোন না, পাব চাগে এই দোকানত লওঁনে বা, সেইটো সৰু তাতকৈ এক চাইজ দাম, সেইটো সৰু আকৌ। এতিয়া ব্লু এই কালাৰটো ভাল লাগিছিলে আকৌ। আমাৰ পইচা এডাল ল'লে কি পৰিকাত চৰি, দেখাই দিয়া ধুনীয়াকৈ চিলাই দেখাই দিয়া, লৈ দিয়া। অঁ পৰিকাত চৰি ভাল লাগিছেনে, মনটো কৈ দিয়া। এইটো চন পৰি হৈ গ'ল কিমান, এই ডলতে 100 টকা মাত্ৰ এইকেইটা, ধুনীয়া ধুনীয়া বেগ লাগিছোঁ। অঁ এইটো ভাল লাগিছে ন, একো নহয় নহয়, ভাল লাগিছিলে আকৌ, এইটো ভাল লাগিছে, এইটো 3000 ইমান ঠাণ্ডা, অঁ ভাল লাগিছে ন, খন্তেকীয়া বজাৰ না, আপুনি এতিয়া যিটো বিচাৰে সেইটো দিব নোৱাৰিব পাৰোঁ। গানখন ভাত খাব নাই, সেইটো চাই লওক, ভাত খাইছে ন গানখন, চাই লোৱা মই কিনি দিছোঁ, ভাল লাগিছে। এইফালে পৰ্দাত ফিল্ম লগাই দিছে আৰু এইফালে এইবোৰ মানুহবোৰ পূৰা বস্তা পাৰি পাৰি বহি বহি ব্লেংকেট চ্লেংকেট লৈ ৰাতিটো ফিল্ম চাবৰ কাৰণে বহি আছে, এইবোৰ দেই চব মানুহ, এইবোৰ চব মানুহ হয়। আৰু এয়া
ফলে আমার অকনমানি দুজনী লটারি খেলে বলে লটারি মানে টিকেট টানিব লাগে যে টিকেটৰ পিছফালে লিখা থাকে 10 টকা 20 টকা লাখ ভাল লাগিলে 1000 টকা পাব পায় আৰু লাখ বেয়া থাকিলে 1 টকাও নাপাব পায় সৰিহ আলু আৰু মাছ তো আমি ভাত খালো অকণ অকণে লৈছোঁ এয়া পচ ভাত এয়া মোৰ ভাত খাবলৈ মন জনা চাওঁ এইফালে চাই দিয়া গুড নাইট কৈ দিয়া গুড নাইট আমি এতিয়া খাই বহোঁ আৰু ন চবৰ একদম ভাগৰ লাগিছে মেলা চাইছে চবৰে ভাগৰ লাগিছে তো একদম অকণমান অকণমান ভাত লৈছোঁ খাই বৈ শুঙাও বাই বাই গুড নাইট বাই বাই গুড নাইট বাই বাই